নমস্কাৰ, স্বাগতম জনাইছোঁ। আকৌ 13শ পঁচপন্নটা পদৰ বাবে আবেদন বিচৰা হৈছে। নমস্কাৰ বন্ধুসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। টোটেল 1355টা পদৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আবেদন বিচৰা হৈছে। এই পদসমূহ ওলাইছে এছ এছ চিৰ অধীনত আৰু এই পদসমূহৰ অৰ্হতা, শিক্ষাগত অৰ্হতা কেৱল ক্লাছ 10ৰ পৰা 10-12 আৰু গ্ৰেজুৱেট লেভেলৰ আছে আৰু ইঞ্জিনিয়াৰিং ডিগ্ৰীৰ পাছ ডিগ্ৰীধাৰীৰো বহুত পদ আছে। আৰু অসম চৰকাৰ বুলি অধীনত যিহেতু নহয়, এইখিনি অনলাইন এক্সামিনেশ্যন হ'ব। এছ এছ চিৰ অধীনত এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। ষ্টাফ ছিলেকশ্যন কমিশ্যন যিখন বৰ্ড আছে, সেই বৰ্ডখনে এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব। আৰু এইখিনি হৈছে কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টৰ অধীনস্থ পদ আৰু এই পদসমূহৰ বাবে এখন বহুত ডাঙৰ এডভাৰটাইজমেণ্ট পাব্লিছ হৈছে। প্ৰথম মই বলক এডভাৰটাইজমেণ্টটো দেখাই লওঁ, লাষ্ট ডেট কি কথা কি কথা, তাৰ পৰা কি কি পদত সৃষ্টি হৈছে তাক আপোনাক এটা চমু আভাস দিবলৈ চেষ্টা কৰিম। এইখন হৈছে এখন এডভাৰটাইজমেণ্ট, কিন্তু এডভাৰটাইজমেণ্টখন হৈছে 105টা পেজৰ, সেই হেতুকে গোটেই এডভাৰটাইজমেণ্ট আপোনাৰ ডিছকাছ কৰাটো পচিবলেই নহয়। ছ' আমি প্ৰথম ডেটখিনি ডিছকাছ কৰি লওঁ, কোন তাৰিখৰ পৰা এপ্লাইসমূহ আৰম্ভ হৈছে। 21 ফেব্ৰুৱাৰী 2020ৰ পৰা এপ্লাইসমূহ আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু আজি 23 তাৰিখৰ পৰা ইয়াৰ অনলাইন এপ্লাইসমূহ আৰম্ভ হৈছে। দুদিন দেৰিকৈ লিংকটো অ'পেন হ'ল, কিছু প্ৰব্লেম আছিল। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 20/3/2020, অৰ্থাৎ 20 মাৰ্চ 2020 তাৰিখে ইয়াৰ লাষ্ট ডেট। আৰু ইয়াৰ কাৰণে আপোনালোকে লাষ্ট ডেট ফৰ ৰিচিপ্ট এপ্লিকেশ্যন আছে আপোনালোকৰ 20 মাৰ্চ, আৰু 20 মাৰ্চৰ গধুৰ 23:59 আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু লাষ্ট ডেট মেকিং অনলাইন এপ্লিকেশ্যন ফিজ আপোনালোকৰ তাকো 23 তাৰিখলৈ এপ্লাই কৰিব পাৰিব, কাৰণ এইটো অনলাইন এপ্লিকেশ্যন ফিজ। আৰু সকলোৱে অনলাইন এপ্লিকেশ্যন কৰিব নালাগে, ইয়াত কেৱল OBC আৰু জেনেৰেল কেণ্ডিডেটখিনিয়ে আপোনালোকে 100 টকাকৈ চালান কাটিব লাগিব। ফিমেল কেণ্ডিডেটসকলৰ কাৰণে ফ্ৰী আৰু ST/SC-খিনিও কাৰণে ফ্ৰী। ছ' এইখিনি ক'লোঁ। আৰু ইয়াৰ পদসমূহ আপোনালোকৰ যদি চাই, পদসমূহ বহুকেইটা পদ আছে, আমাৰ পদৰ বিষয়ে আলোচনা কৰিম, কিন্তু তাত এটা কথা, ভাল কথা উল্লেখ কৰা হৈছে। আৰু ইয়াৰ এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই ৱেবছাইটটোৰ সহায় ল'ব পাৰে, ssc.nic.in যিটো ৱেবছাইট আছে সেইটো সহায় ল'ব পাৰে, আপোনালোকে এই ছাইটটোৰ সহায় ল'ব পাৰে। আৰু বলক আমি প্ৰথম, আৰু ইয়াত আৰু এটা বস্তু এবাৰ ভাল কৰিছে, ইয়াৰ তেওঁলোকে কেনেকৈ ছিলেকশ্যন হ'ব তাৰ ছিলেকশ্যন প্ৰচেছটো উল্লেখ কৰিছে, মই দেখাই দিছোঁ। বহুত ভাল কথা এইবাৰ মেনশ্যন কৰিছে, তেওঁলোকে লিখি দিছে যে কেণ্ডিডেট স্কৰিং লেছ দেন কাট অফ এজ গিভেন বিলো উইল নট বি কনচিডাৰ্ড উইল দ্য নেক্সট ষ্টেপ অফ এক্সামিনেশ্যন, অৰ্থাৎ তেওঁলোকৰ যদি আপোনালোকে আনৰিজাৰ্ভ হয় বা জেনেৰেল কেণ্ডিডেট হয়, তেতিয়া 30%তকৈ কম যদি মাৰ্ক পায় তেতিয়াহ'লে আপোনালোকক ছেকেণ্ড লেভেললৈ কনচিডাৰ কৰা নহয় কৈছে। অৰ্থাৎ আপোনালোকৰ মিনিমাম কাট অফ ধৰি দিছে 35%, OBC আৰু EWSৰ কাৰণে 30%, আৰু আদাৰ কেটেগৰী অৰ্থাৎ ST/SC আৰু ফিজিকেল হেণ্ডিকেপৰ কাৰণে 25%। অৰ্থাৎ ইয়াতকৈ যদি আপোনালোকে তলত পায়, তেতিয়াহ'লে আপোনালোকৰ নেক্সট লেভেললৈ কোনো ধৰণৰ ছিলেকশ্যনৰ কাৰণে কনচিডাৰ কৰা নহ'ব। ইয়াতকৈ এইটো মিনিমাম কাট অফ ধৰি দিছে, আৰু মেক্সিমাম কাট অফটো যিকোনো হ'ব পাৰে, এইটো মিনিমাম কাট অফ ধৰি দিছে। প্ৰথম আমি মেট্ৰিক কেণ্ডিডেটখিনিৰ কাৰণে এপ্লাই কৰিলোঁ, যিখিনি মেট্ৰিক পাছ কেণ্ডিডেট সেইখিনি এপ্লাই কি কি পদত প্ৰৱেশ কৰিব। প্ৰথম পদটো হৈছে টেকনিকেল অপাৰেটৰ, 2 নম্বৰটো হৈছে লেবৰেটৰী ক্লাৰ্ক, 3 নম্বৰ হৈছে অফিচ এটেণ্ডেণ্ট, 4 নম্বৰটো হৈছে ফিল্ড এটেণ্ডেণ্ট, 5 নম্বৰ হৈছে ফটোগ্ৰাফি, নেক্সট ফটো আৰ্টিষ্ট, এইদৰে পদসমূহ আছে। নেক্সট হৈছে ফিল্ড কম লাইব্ৰেৰী এচিষ্টেণ্ট, ছিনিয়ৰ প্ৰজেক্টৰ, ছিনিয়ৰ ইনস্পেক্টৰ, এইদৰে বিভিন্ন ধৰণৰ পদ আছে, আপোনালোকে চাই ল'ব পাৰে। এইখিনি গোটেইখিনি পদেই হৈছে আপোনালোকৰ ক্লাছ 10 লেভেল, অৰ্থাৎ অকল কেৱল ক্লাছ 10 পাছ কৰিলে আপোনালোকে পাছ পাৰ্ট কৰিব পাৰিব। যিহেতু এডভাৰটাইজমেণ্টত বহুত দীঘল, সেইহেতুকে মই গোটেই এডভাৰটাইজমেণ্টটো দেখাই দিব পৰা নাই, এইখিনি হৈছে। আৰু নেক্সট আছে এইখিনি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পদ হয়, আপোনালোকে চাই ল'ব পাৰে, এইকেইটা পদ হৈছে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ। বিভিন্ন ধৰণৰ বেলেগ বেলেগ পদ আছে, অৰ্হতাসমূহ কেৱল হায়াৰ ছেকেণ্ডেৰী পাছ, ছ' আপোনালোকে এই পদখিনি চাই ল'ব পাৰিব। টেকনিকেল ক্লাৰ্ক, ডাটা এণ্ট্ৰি অপাৰেটৰ, আৰু ষ্ট'ৰ কিপাৰ ইত্যাদি বিভিন্ন ধৰণৰ পদ ইয়াত আমি দেখা পাইছোঁ, ফটো এচিষ্টেণ্ট ইত্যাদি বিভিন্ন ধৰণৰ পদ আছে। আৰু গ্ৰেজুৱেট লেভেলৰ পদসমূহৰ ভিতৰত এইখিনি গ্ৰেজুৱেট লেভেলৰ পদ আছে, ইয়াত বেছিভাগ ইঞ্জিনিয়াৰিং পদ আছে, লগতে আপোনালোকৰ ষ্ট'ৰ কিপাৰ গ্ৰেড 2 বুলি এটা আছে, টেক্সটাইল ডিজাইনাৰ ইত্যাদি বিভিন্ন ধৰণৰ পদ ইয়াত আমি দেখিবলৈ পাইছোঁ। ছ' এইখিনি পদ আপোনালোকৰ ক্লাছ 10 লেভেলৰ। টোটেল আমি ক'ব গ'লে টোটেল
চল্লিশ পঞ্চাশটা ডিপার্টমেন্টত এই পদসমূহ সৃষ্টি হৈছে, সেই হেতুকে গোটেই ডিপার্টমেন্ট গোটেই এডভাৰ্টাইজমেণ্ট আমি পঢ়ি আপোনালোকক দেখাব নোৱাৰোঁ, কাৰণ 105টা পেজৰ। সেইটোকে আপোনালোকে যদি এডভাৰ্টাইজমেণ্ট ফুল্লি ডিটেইলছ পঢ়িব বিচাৰিছে অফিচিয়েল ৱেবছাইটত যাব পাৰে, যিটো ছাইট আছে ssc.nic.in, তাত গৈ আপোনালোকে চাব পাৰিব। ইয়াকৈ আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদিহে ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু অহা সময়ৰ মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ। জয় অসম।